কাজিৰঙাত হস্ততাঁত প্ৰস্তৰ বিপণী মুকলি। কাজিৰঙাৰ বগৰীজুৰিৰ কৃষ্ণপুৰ গাঁৱৰ উদ্যোগী মহিলা মামণি বৰাৰ উদ্যোগত আৰম্ভ কৰা হয় এই বিপণীখন। মুকলি কৰে অসমীয়া অভিনেত্ৰী নীলা শইকীয়াই। মূলত কাজিৰঙা পৰ্যটনৰ প্ৰাণকেন্দ্ৰ হোৱাৰ পৰিপ্ৰেক্ষিতত বহু পৰ্যটকেই কাজিৰঙাৰ বাস্তু উদ্যান দৰ্শন কৰাৰ সমান্তৰালকৈ অসমৰ থলুৱা সাজপাৰ ক্ৰয় কৰিব বিচাৰে। সেই উদ্দেশ্য আগত ৰাখি পৰ্যটকসকলৰ বাবে কাজিৰঙাৰ উদ্যোগী মহিলা মামণি বৰাই এই বিপণীখন আৰম্ভ কৰিছে। বিপণীখনে পৰ্যটকৰ লগতে স্থানীয় লোকৰো আৱশ্যকীয় থলুৱা সাজপাৰৰ অভাৱ পূৰণ কৰিবলৈ সক্ষম হ'ব বুলি আশা প্ৰকাশ কৰিছে। বিপণীৰ বাবে অধিকাংশই থলুৱা কাপোৰ কাজিৰঙাৰ শিপিনীয়ে বোৱা বুলি জানিব দি মামণি বৰাই কয়, সামৰ্থ্যৰ প্ৰতি লক্ষ্য ৰাখি কাপোৰৰ দাম নিৰ্ধাৰণ কৰা হৈছে। বিপণী মুকলি কৰি অভিনেত্ৰী নীলা শইকীয়াই মামণি বৰাৰ কৰ্মক উৎসাহিত কৰি অসমক প্ৰতিনিধিত্ব কৰা সামগ্ৰীৰ সংগ্ৰহ কৰিবলৈ আহ্বান জনায়। এনেই মোৰ বহুদিনৰ পৰা এটা সপোন এটা আছিলে যে আমাৰ যিবিলাক গাঁৱৰ শিপিনী, শিপিনীবিলাকে যদিও প্ৰডাকশ্যনবিলাক কৰে কিন্তু তেওঁলোকে এখন মাৰ্কেট নাপায়। বিশেষকৈ আমাৰ ইয়াত দগাঁৱৰ পৰা আৰম্ভ কৰি চাপানাগুবু এনে বৃহৎ এটা অঞ্চল আছে, কাজিৰঙা শিপিনীসকল আছে, তেখেতসকলে হাতেৰে যিবিলাক বস্তু নিৰ্মাণ কৰে। ইয়াৰ উপৰিও মই বিভিন্ন জেগা বোকাখাত ওচৰে পাঁজৰে যিমান গাঁওসমূহ আছে তাৰ পৰাও মই কালেকশ্যন কৰিছোঁ শিপিনীসকলে যাতে তেওঁলোকৰ উৎপাদিত যিবিলাক সামগ্ৰী সেইবিলাক যাতে উপযুক্ত মূল্য দিব পাৰোঁ। লগতে দুইটা মানে এটা হেৰি কৰিছোঁ, বেলেঞ্চ কৰিছোঁ যাতে বেছি অতিৰিক্ত দামো হ'ব নালাগিব আৰু তেওঁলোকৰো লোকচান হ'ব নালাগিব, তেনেকুৱা ধৰণে কৰি পেলাই মই এইটো কৰিছোঁ। লগতে মানে ভাবিছোঁ যে ইয়াৰ যিটো আমাৰ পৰ্যটক ইয়ালৈ বিভিন্ন ধৰণৰ পৰ্যটক আহে তেখেতসকলকো যাতে মানে আমাৰ যিটো থলুৱা উৎপাদন হয় ইয়াতে আৰু একেবাৰে পিয়ৰ যিটো এৰি বুলি ক'লে পিয়ৰ এৰিটোৱে হ'ব, তাত যাতে কোনো ধৰণৰ মিক্স হ'ব নালাগে। তাৰপৰা মুগাটো আমাৰ ইয়াত যিহেতু উৎপাদন নহয় মই তেনেকৈ ইয়াৰ ধেমাজি ঢকুৱাখানা তেনেকুৱা জেগাত মই এটা তাত ৰাখিছোঁ মানুহ, তেওঁলোকেও ঠিক তেনেদৰে পিয়ৰ বস্তুটো দিবলৈ চেষ্টা কৰিছে, ময়ো তেনেকৈ কৰিছোঁ। আৰু আমাৰ যিখিনি আমাৰ মুগা আহে টচ আহে আমাৰ সেইখিনি লেব টেষ্টেই আহিব। ইয়াৰ লগতে মই ভৱিষ্যতে মানে যাতে পাট মুগাটো আছেই বাৰু, পাটৰ কাপোৰ যাতে মই আনিব পাৰোঁ তেনেকুৱা ধৰণে শুৱালকুচিৰ লগতো মই কণ্টেক্ট কৰিছোঁ আৰু তেনেকুৱা ধৰণে আৰু। ইয়াত বৰ্তমান মোৰ বিভিন্ন ধৰণৰ এৰী কটন আছে, টচ কটন আছে, পিয়ৰ টচৰ ওপৰত কটন বোৱা যিটো সেইটো আছে, পিয়ৰ নুনিটো আছে আৰু এইবিলাক কটনৰ যিবিলাক আৰু সেই তেনেকুৱা ধৰণৰ আছে। মোৰ লগত আছে প্ৰায় 50 ওপৰতে হ'ব তেনেকুৱা মহিলাই জড়িত হৈ আছে। হয় হয়, তেখেতসকলো মোৰ যোগেদি মই তেখেতসকলক এটা মানে অকণমান হ'লেও কিবা এটা উপাৰ্জন এটা কৰিবলৈ দিব পাৰিছোঁ, সেইটো কাৰণে মোৰ বিৰাট ভাল লাগিছে মনটো। তেখেতসকলে আহে মোৰ ওচৰলৈ আহে, যোগাযোগ কৰি আছোঁ, তেনেকুৱা ধৰণে কৰি আছোঁ আৰু যাতে আমাৰ মানে জেগাখিনিও উন্নত হওক, সকলোৰে যাতে ভালদৰে কৰিব পাৰে তেনেকুৱা ধৰণে কৰিছোঁ আমি। খুব সুন্দৰ পদক্ষেপ, মামণি বৰাক এইখিনিতে অভিনন্দন জনাইছোঁ, কাৰণ এনেকুৱা এটা পদক্ষেপ আমাক প্ৰয়োজন। অসমত উৎপাদিত বহুত সামগ্ৰী আছে যিবোৰ সামগ্ৰীয়ে ইতিমধ্যে বিশ্ব দৰবাৰত হয়তো চিনাকি দিছে, চিনাকি ল'বলৈ সক্ষম হৈছে, কিন্তু ইয়াক আমি পৰ্যাপ্ত পৰিমাণে যোগান ধৰাত ব্যৰ্থ হৈ পৰিছোঁ। কাৰণ আমাৰ উৎপাদন কম বা আমি যেনেধৰণে প্ৰসাৰ আৰু প্ৰচাৰ কৰিব লাগিছিল সেই তাত আমি অলপ ব্যৰ্থ হৈছোঁ। এই ক্ষেত্ৰত এই উদ্যোগটো মই এইকাৰণেই বেছি ভাল পাইছোঁ কাৰণ কাজিৰঙাৰ মাজমজিয়াত, কাৰণ কাজিৰঙাখন হ'ল পৰ্যটকৰ পৰ্যটনথলী, ইয়ালৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বিভিন্ন মানুহ আহে, বিভিন্ন ঠাইৰ পৰা আহে আৰু তেওঁলোকে যিহেতু অসমলৈ ফুৰিবলৈ আহে, কাজিৰঙা চাবলৈ আহে, গঁড় দেখিলে বা হেৰি ইয়াত থকা চৰাই চিৰিকটি জীৱ জন্তু সকলোবোৰ দেখিলে, তাৰ লগতে ইয়াৰ পৰা যেতিয়া উভতি যায় এই ভাল লগাবোৰ মনটোতো ভৰিয়ে থাকে, গতিকে তাৰ লগতে ভাল লগা কিছু স্মৃতি কঢ়িয়াই লৈ যাবলৈ বিচাৰে। এই ক্ষেত্ৰত মই ভাবোঁ এই মামণি বৰাৰ মামণি কালেকশ্যনে কিছু সহায় কৰিব পাৰিব, কাৰণ ইয়াত যিখিনি তেওঁ সংগ্ৰহ কৰিছে সেইখিনি হ'ল সম্পূৰ্ণ উচিত মূল্য দিব পৰা পিয়ৰ, মানে ধৰক কপাহীয়ে হওক, মুগাই হওক, টচেই হওক বা এৰিয়ে হওক, এই সকলোবিলাকক ইয়াত অৰিজিনেলিটি ৰাখি তেওঁ ইয়াত বিক্ৰীৰ ব্যৱস্থা কৰিছে আৰু যিমান পাৰে কম দামত দিবলৈ প্ৰয়াস কৰিছে যাতে পৰ্যটকসকলে সেইসমূহ লৈ গৈ তেওঁলোকৰ ঠাইত দেখুৱাব পাৰে আৰু আমাক তেওঁলোকে প্ৰতিনিধিত্ব কৰিব পাৰে। এইটো সঁচাই খুব ভাল কথা আৰু এইখিনিতে মই মামণি বৰাক আৰু এটা অনুৰোধ কৰিম যে
কাপোৰটো ৰাখিছেই, ইয়াৰ লগতে যদি হস্তনিৰ্মিত সামগ্ৰী কিছুমান ৰখা হয়, সৰু সৰু কিছুমান বস্তু আছে যিখিনি আমাৰ অসমক প্ৰতিনিধিত্ব কৰিব পাৰে, সেইখিনি বস্তু যদি ৰাখে তেতিয়াহ'লে বেছি ভাল লাগিব। সঁচাকৈ বৰ ভাল লাগিছে, ধন্যবাদ।